সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। গমেই পাইছে থাইলেণ্ডত আছোঁ, ঘূৰি ফুৰিছোঁ। আমাৰ তাৰ গলি গুৱাহাটীত যেনেকৈ ঘূৰি ফুৰোঁ, ইয়াতো তেনেকৈ ঘূৰি ফুৰিছোঁ। তো আজি মই আপোনালোকক দেখুৱাম মোৰ হোষ্টেলখন। এতিয়া মই হোষ্টেললৈকে গৈ আছোঁ আৰু হোষ্টেলত মোৰ কিমান লৈছে, কি লৈছে, হোষ্টেলখন কেনেকুৱা, কি প্ৰচেছিঙত কেনেকৈ মই বুক কৰিলোঁ, কি কৰিলোঁ, এভৰিথিং আপোনালোকক জনাই। আৰু ইয়াৰে স্কুটিবিলাক এনেকুৱা চাওক, অলপ ইউনিক, বেলেগ ডিজাইন। New Zealand. New Zealand? Yep. Yeah, I am from India. Oh, hi. You going to cricket? Yeah. Oh, good. Me too. Okay. See you. চ' আপোনালোকে যদি ভাৰতবৰ্ষৰ বিভিন্ন ঠাই বা ভাৰতবৰ্ষৰ বাহিৰৰ বিদেশৰ কোনোবা জেগাত যদি কম বাজেটত পেকেজত যাব বিচাৰে, তেতিয়াহ'লে মই ট্ৰেভেল এজেঞ্চি এটা কণ্টেক্ট নাম্বাৰ দি দিছোঁ ডেছক্ৰিপশ্যনত, কণ্টেক্ট কৰি লওক, খুব ধুনীয়াকৈ ফুৰি আহক। চিকেন অ'কে, আই নিড fried rice with chicken. Okay. অ'কে। মই এতিয়া ব্ৰেকফাষ্ট কৰিম ইয়াতে, ফ্ৰাইড ৰাইচ উইথ চিকেন। উপায় নাই, কমটা ভাততে নাপাম, আলু পিটিকা ভাত। তেওঁলোকৰ ইয়াতে মানে সেই এইটো চবতে পায়, তাৰমানে মালটো চবতে পায়। ব্ৰেকফাষ্টতো মাল খাব পাৰিব, লাঞ্চতো মাল খাব পাৰিব, ডিনাৰতো মাল খাব পাৰিব, মানে সোমালেই হ'ল, চবতে অ'পেন। খাব নোৱাৰা, গোটেই জ্বৰক আহে আগত দৌৰিব। তো বিৰাট ধুনীয়াকৈ ইয়াত দিছে, এইটো চিকেন ফ্ৰাইড ৰাইচ বুলি কৈছে, লগতে ভাল লাগিছে। এইটো চাগে অঁ পিঁয়াজৰ হেৰিটো বা নেমু দিছে, কিবা দিছে, এইটো কিবা আছে পোৱা চুপ। গুৱাহাটীত ফ্ৰাইড ৰাইচ খালি চিকেন বিচাৰি নাপায়, তাতে দেখিছে ডাঙৰ ডাঙৰ চিকেন। জ্বলা, নিমখ, টেঙা, টেষ্টটো কিন্তু সাংঘাতিক ধুনীয়া টেষ্ট। তো এয়া হৈছে থাইলেণ্ডৰ বাছ ষ্টপেজ, এখন বাছ নগাঁৱত আহি মই হোষ্টেলখন পালোঁ। এয়া হৈছে এটা ব্লক হোষ্টেল, এয়া চাওক। আৰু মোৰ হোষ্টেলখন যে আছে একদম মেইন পইণ্টত আছে, মানে মেইন টাউনত আছে। এয়া ব্লক হোষ্টেল, আৰু ইয়াত আপোনালোকে জোতা চেণ্ডেল এনেকৈ বাহিৰত থৈ যাব লাগিব, মানে ভিতৰলৈকেও নিব পাৰে, কিন্তু পিন্ধি যাব নোৱাৰে, হাতত লৈ পেলাই যাব লাগিব, কাৰণ ভিতৰত সাংঘাতিক চফা। এতিয়া মই চেণ্ডেলযোৰ হাতত লৈ ল'ম, আপোনালোকক দেখুৱাইছোঁ। ইয়াত বিভিন্ন দেশৰ মানুহ আহে, এয়া চাওক, বিভিন্ন দেশৰ মানুহ আহে আৰু বিভিন্নজনে ইয়াত পইচা এনেকৈ দি থৈ যায়। তাৰ মাজতে মই দেখুৱাইছোঁ এই 20 টকা, তাৰমানে ইণ্ডিয়ান ইয়াত আহিছে, থাকিছে কোনোবা। এইফালে আছে এইটো মে বি ডলাৰ, ইউনাইটেড ষ্টেট অফ আমেৰিকাৰ, এইটো চাওক। তো এনেকৈ আছে, এয়া এইটো 100 টকা কোনোবা ইণ্ডিয়ানে দি থৈ গৈছে। আৰু ইয়াত ইণ্ডোনেছিয়া, চাওক ইণ্ডোনেছিয়াৰ এইটো এনেকৈ আছে বিভিন্ন ধৰণৰ। এইটো আছে ৰিপাব্লিক অফ ফিলিপাইনছ, এণ্ড হি ইজ দ্য অ'নাৰ অফ দিছ হোষ্টেল। নাইচ টু মিট ইউ। এনেকুৱা এখন ফৰ্ম পাব, য'ত আপোনালোকে ফিল আপ কৰিব লাগিব গোটেইখিনি, পাছপৰ্ট নাম্বাৰ, ক'ৰ পৰা আহিছে, কি কথা, গোটেই ইয়াত এখনত ফিল আপ কৰিব লাগিব। তাৰপিছত আপোনাক এনেকুৱা এখন কাৰ্ড দিব, যিখন কাৰ্ড মোৰ তাত বৰ্তমান আছে, মই এখন দেখুৱাই আছোঁ। আৰু চাওক, ইয়াত ধুনীয়াকৈ বহিব পাৰে, ৰেষ্ট ল'ব পাৰে খুব সুন্দৰকৈ, আৰু খুব ধুনীয়া ছিষ্টেম একদম। এয়া চাওক, ষ্টাৰ্টিঙতে অলৰেডি উঠি আহিছোঁ খুব ধুনীয়াকৈ। আৰু এয়া চাওক কি ধুনীয়া, মানে লিফ্টতো আহিব পাৰে, এইফালে লিফ্টটো আছে, কিন্তু মই লিফ্টত যোৱা নাই। লিফ্টত গ'লে গোটেইখিনি এক্সপ্ল'ৰ কৰিব নোৱাৰিম যে, সেইকাৰণে। এইফালে চাওক খুব ধুনীয়াকৈ, এইবিলাক চব ৰুম, পূৰা CCTV লগোৱা আছে, আৰু ওপৰলৈকে যাব লাগিব। আৰু ইয়াত এণ্ট্ৰি কৰাৰ লগে লগে আপোনালোকে ইয়াত যেইদিন থাকিব তাৰে পইচাটো ইয়াত দি যাব লাগিব। 3 দিনৰ কাৰণে মই যিহেতু বুক কৰিছোঁ, 3 দিনত মোৰ 830 বাট, মানে আপোনালোকে যদি ইণ্ডিয়ান মানি হিচাপত চাই 1800 টকা হয় আৰু 3 দিনৰ কাৰণে। ফ্ৰী ৱাইফাই আপোনালোকে পাব, খুব ধুনীয়া। বাকী মই ৰুমৰ ভিতৰত এতিয়া দেখুৱাইছোঁ, ৰুমৰ ভিতৰৰ ছিষ্টেম, কিন্তু ইয়াতো দেখুৱাইছোঁ। আপোনালোকে ৰুমৰ সন্মুখত ইয়াত এনেকৈ বহিব পাৰে, আপোনালোকৰ যদি কিবা কাম থাকে ইয়াত কৰিব পাৰে খুব ধুনীয়াকৈ। এইফালে এনেকৈ ইয়াত কুলাৰ আছে, ইয়াত চফা টফা আছে, আপোনালোকে ইয়াত বহি থাকিবও পাৰে। মানে কি হয়, হোষ্টেল যিহেতু, ৰুমৰ ভিতৰত আপোনালোকে এটা ৰুমত 4জনকৈ থাকে, কোনোবাটো ৰুমত 5জনো আছে, কোনোবা এজন বেলেগ দেশৰ হ'ব, কোনোবা এজন বেলেগ দেশৰ হ'ব। চ' আপুনি যদি ভিতৰত ভিডিঅ' কল কৰি থাকে, কিবা কিবি হাল্লা চিল্লা কৰি থাকে, ফোনত কথা পাতি থাকে, বাকীকেইজনে ডিষ্টাৰ্ব পাব পাৰে। চ' আপুনি ওলাই আহি ইয়াত বহক, বহি আৰামছে কথা পাতক, কি কৰে কৰক। কিন্তু ভিতৰলৈ যোৱাৰ আগত আপোনালোকক মই এটা কথা কৈছোঁ যে দৰ্জা যে দেখিছে, ডাইৰেক্ট খোলা নাযায়, দেখিছে, মানে শুই থাকিলে পটককৈ বাহিৰৰ কোনোবা আহি ৰুমৰ ভিতৰত সোমাই বেলেগ বস্তু লৈ যাব পাৰে বুলি নোৱাৰে। এই ৰুমটোত যিকেইজন থাকিব এখন কাৰ্ড দিব, সেই কাৰ্ডখন ইয়াত লগাই দিলেহে ভিতৰলৈ যাব পাৰিব। এতিয়া মই মোৰ কাৰ্ড অ'কে খালে। এতিয়া মই আপোনালোকক দেখুৱাই দিছোঁ, এখন বেড, এখন বেড, এখন বেড,
এইটো হৈছে ৰুমটো এচি খুব ধুনীয়াকৈ চলি থাকে এনি টাইম এয়া হ'ল ড্ৰয়াৰ আছে এয়া এনেকুৱা আপোনালোকে প্ৰয়োজনীয় বস্তুবিলাক ইয়াত ধুনীয়াকৈ ৰাখিব পাৰে মই মোৰটো ইয়াত লক কৰি থৈ দিছোঁ স্মকিং জ'ন তো বাথৰুমলৈকে যদি যাওঁ আপোনালোকক বাথৰুমটো মই গৈ আছোঁ চাওক কি ধুনীয়া বাথৰুম কি পৰিষ্কাৰ এয়া চাওক এফালে গ্লাছ আছে গ্লাছৰ ভিতৰত আপোনালোকে সোমাই ইয়াত গা ধুব পাৰে এফালে আপোনালোকে যদি কিবা কাৰণত যদি আপোনালোকে চাবোন বা চেম্পু আনিবলৈ পাহৰে তেওঁলোকৰ পৰা প্ৰভাইড কৰা আছে ইয়াত লগতে ইয়াত গৰম পানী ওলাই ঠাণ্ডা পানী ওলাই এইখন হৈছে মোৰ বিচনা কাপোৰ চাপোৰ চাওক কি ধুনীয়া গাৰু চাৰু দেখিছে বিৰাট ধুনীয়া আৰু ওপৰতো এখন আছে ইয়াত আপোনালোকে চাৰ্জ দিব পাৰে ব্যৱস্থা আছে আৰু চবৰে বিচনাত এনেকুৱা এটা পাৰ্চনেল লাইট আছে যিটো আপুনি লাইটটো ব্যৱহাৰ কৰিব পাৰে এনেকৈ পাৰ্চনেলকৈ তো বেলেগ বিচনাত প্ৰব্লেম নহয় তাৰমানে বেলেগ বিচনালৈ পোহৰটো নাযায় ইয়াত আপোনালোকে খানা একো ব্যৱস্থা নাই না ব্ৰেকফাষ্ট পাব না লাঞ্চ পাব না ডিনাৰ পাব আপোনালোকে এটা কামেই কৰিব লাগিব যে ওচৰে পাঁজৰে যিবিলাক দোকান আছে তাত যাব লাগিব নহ'লে থাইলেণ্ডৰ এখন খুব বেছি পপুলাৰ দোকান হৈছে 7-11 তো তাত যাব তাত যোৱাৰ পিছত আপোনালোকে ফ্ৰিজিং ফুড পাব মানে বনাই থোৱা আপোনাৰ চিকেন ভাত লাগে কেঁকুৰাৰ সৈতে ভাত বনোৱা লাগে এগৰ সৈতে লাগে পৰ্ক লাগে যি লাগে আপোনালোকে পেকেটিং পাব চ' তেওঁলোকে সেয়া গৰম কৰি দিয়ে দেই বাজেট হয় মানে ধৰক 30 ভাত 40 ভাত 50 ভাত এনেকুৱা হয় ভাল খবৰ ইণ্ডিয়াৰ মানুহ এজন লগ পাইছোঁ আজি মোৰ ৰুমমেট नाइस टू मीट यू too. आप इंडिया कहाँ से केरला से अच्छा फर्स्ट टाइम थाईलैंड नहीं ये मैं थाईलैंड में अभी मेरा 20 बार हो चुका होगा 20 बार अच्छा तो डायरेक्ट केरला से थाईलैंड या नहीं मैं यहाँ पे था मतलब एक हफ्ता 10 दिन पहले यहीं पे था फिर मैं यहाँ से गया था लाओस अच्छा अभी लाओस से आज वापस आया हूँ ओके तो कंटिन्यू ट्रेवल में आप हाँ कितने दिनों से अभी 2.5 months से कंटिन्यू ट्रैवल में 2.5 month বাপৰে মানে আঢ়ৈ মাহ ধৰি তেওঁ ঘূৰিয়ে আছে তেওঁৰ লগত বহু কথাই পাতিলোঁ আৰু তেওঁ মোক এইটোও ক'লে যদি তুমি কিবা অসুবিধা পোৱা তেতিয়াহ'লে মোক জনাবা ভাল লাগিল